নমস্কাৰ মই অতুল ভূঞা আপোনালোকে চাই আছে ডি ৱাই 365 ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক শেহতীয়াভাৱে যুৱ প্ৰজন্মৰ মাজত বিশেষকৈ যুৱতীসকলৰ মাজত মডেলিং হোৱাৰ হেঁপাহ যথেষ্ট হয় বহু যুৱতী মডেলিং হ'ব বিচাৰে মডেল হ'ব বিচাৰে মডেলিং লাইন ল'ব বিচাৰে আৰু আজিকালি দেশৰ বিভিন্ন প্ৰান্তত বিভিন্ন প্ৰতিযোগিতা হৈ থাকে এই প্ৰতিযোগিতাত ভাগ ল'ব পাৰে আৰু ভাল কথা যে অসমৰ বহু যুৱতী বা বোৱাৰীয়ে এনেধৰণৰ প্ৰতিযোগিতাত ভাগ লৈ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে কিন্তু এই মডেলিঙৰ যিখন জগত সেই জগতখন আপুনি মই বাহিৰৰ পৰা দেখাৰ দৰে অকল ৰংচঙীয়া নহয় ইয়াৰ জগতখন যথেষ্ট অন্ধকাৰ জগতো আছে মডেলিং জগতত অভিযোগ হয় যে অভিযোগ উঠে যে কোনোবা অভিনেত্ৰী কোনোবা মডেলক ভাল মডেল এগৰাকীক কালি পহৰি এখন ভাল চিনেমাত সুযোগ দিয়াৰ বা কিবা এটা কাম দিয়াৰ নামত কিবাকিবি বিচৰা হয় আপোচ কৰিবলগীয়া হয় আৰু কিছু ত্যাগ কৰিবলগীয়া হয় আৰু যদিহে ত্যাগ নকৰে তেনেহ'লে সুযোগ নাপায় কিন্তু ইয়াৰ মাজতো বহু যুৱতী আছে বহু মডেলিং লাইনত এনেকুৱা যুৱতী আছে যে কোনো ক্ষেত্ৰত আপোচ কৰিব নিবিচাৰে কেৰিয়াৰ শেষ হ'লেই হওক নিজৰ ভৰিত থিয় দি নিজে কেৰিয়াৰ গঢ়াবলৈ চেষ্টা চলায় আজি এই সমগ্ৰ বিষয়বস্তু এটা নতুন বিষয়বস্তু অসমৰ টেলিভিশ্যন জগতত আমি এটা নতুন বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে আলোচনা কৰিম যে মডেলিঙৰ আঁৰত কি আজি এই অনুষ্ঠানত আমি চাৰিগৰাকীকৈ মডেলক আমন্ত্ৰণ জনাইছোঁ আৰু চাৰিগৰাকীয়ে বিভিন্ন প্ৰতিযোগিতাত ইতিমধ্যে খিতাপ লাভ কৰিছে আমাৰ লগত আছে ৰিমি ব্ৰহ্ম ৰিমি ব্ৰহ্মই শেহতীয়াভাৱে গৰ্জিয়াছ ডিভা অৱ ইণ্ডিয়া প্ৰতিযোগিতাই দ্বিতীয় শ্ৰেষ্ঠ খিতাপ লাভ কৰিছে দ্বিতীয় শ্ৰেষ্ঠ আছিল আমাৰ লগত আছে নীতা ব্ৰহ্ম নীতা ব্ৰহ্মই সেই প্ৰতিযোগিতা মিছ গৰ্জিয়াছ ডিভা অৱ ইণ্ডিয়া যি প্ৰতিযোগিতা হৈছিল তাত মিছ টেলেণ্টৰ পুৰস্কাৰ লাভ কৰিছিল আমাৰ লগত আছে কিৰণ বড়ো কিৰণ বড়োৱে মিছেছ আৰ্ট ইউনিভাৰ্ছ পাইছিল এইটো আন্তৰ্জাতিক পৰ্যায়ত হৈছিল আমাৰ লগত আছে মনালিছা হাজৰিকা দেৱ মিছেছ ইণ্ডিয়া হোম মেকাৰ খিতাপ লাভ কৰিছিল এই চাৰিগৰাকী মডেলক এই অনুষ্ঠানলৈ আনিছোঁ আৰু তেওঁলোকৰ পৰা আমি মডেল জগতৰ কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথমে মই ৰিমি ব্ৰহ্মৰ ওচৰলৈ যাব বিচাৰিছোঁ ৰিণি ব্ৰহ্মৰ কথাটো এনেধৰণৰ ৰিণি ব্ৰহ্মে শেহতীয়াভাৱে গৰ্জিয়াছ ডিভা অৱ ইণ্ডিয়া লাভ কৰিছিল আৰু তাৰপিছতেই কিছু আপোচৰ প্ৰস্তাৱ তেওঁ লাভ কৰিছিল আৰু সেই প্ৰস্তাৱ তেওঁ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছিল আৰু ৰিণিক ধন্যবাদ যে সাহসিকতাৰে আজি ষ্টুডিঅ'লৈ আহিছে মুখ খুলি কথাখিনি কোৱাৰ বাবে তাৰ বাবে বহুত বহুত ধন্যবাদ প্ৰথমে ৰিণিৰ পৰা জানিব বিচাৰিম যে ক'ত কি এই প্ৰতিযোগিতা হৈছিল আৰু কেনেকৈ হৈছিল আৰু কিদৰে নিৰ্বাচিত কৰা হৈছিল ৰিণি এইটো প্ৰতিযোগিতাখন হৈছিলে দিল্লীত হৈছিলে দিল্লীৰ হোটেল পিকাডিলিত আমাৰ গ্ৰেণ্ড ফিনালে হৈছিলে তাতে মই ফাৰ্ষ্ট ৰানাৰ আপ হৈছিলোঁ মিছ গৰ্জিয়াছ ডিভা আৰু তাতে মই আৰু এটা ছাব টাইটেল উইন কৰিছিলোঁ মিছ ৰেম্প ৱাক 2018 যেতিয়া মই সেই প্ৰতিযোগিতাখনত পাৰ্টিচিপেট কৰি অহাৰ পিছত কিছুমান যথেষ্টখিনি মই অফাৰো পাইছিলোঁ কিন্তু মই বহুতো বিভিন্ন কাৰণবশতঃ মই কৰা নাছিলোঁ এই প্ৰতিযোগিতাত অসমৰ আৰু কিমানে ভাগ লৈছিল অসমত প্ৰথম ছিলেকশ্যন ৰাউণ্ড অসমত হৈছিল নেকি নাই এইটো মই অনলাইন অডিশ্যন দিছিলোঁ অসমৰ মই আছিলোঁ আৰু মোৰ বা আছিলে আমি দুগৰাকীয়ে আছিলোঁ অসমৰ বিভিন্ন ভাৰতৰ বিভিন্ন প্ৰান্তৰ আছিলে কিন্তু মই কালিৰ যিটো ঘটনাটো সম্পৰ্কত মই সেই ঘটনাটোৰ ওপৰত যাম তাৰ আগতে মই সুধি ল'ব বিচাৰিছোঁ ৰিণি তেনেকৈ কৈছিল নীতা নীতা ব্ৰহ্ম নীতা ৰিণিৰ ভনীয়েক নে বায়েক নীতা বায়েক নিজৰ মা নিজৰ বায়েক ভনী হয় এতিয়া নীতাৰ ওচৰত নীতা এই প্ৰতিযোগিতাত ভাগ লৈছিল ৰিণি আৰু নীতা গৈছিল নীতাই কি খিতাপ লাভ কৰিছিল আৰু কিমান প্ৰতিযোগী আছিল সেই প্ৰতিযোগিতাত মই ছাব টাইটেল মিছ টেলেণ্টেড পালোঁ এইখন প্ৰতিযোগিতাত আৰু অসমৰ আমি দুগৰাকীয়ে আছিলোঁ বাহিৰৰ ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ষ্টেটৰ পৰা অংশগ্ৰহণ কৰিছিলে তাতে আপোনাৰ 60 আছিল টোটেল 60 জনমান আছিল ঠিক আছে মই কিৰণ বড়ো মিছেছ আৰ্ট ইউনিভাৰ্ছ কিৰণ বড়ো আমাৰ লগত আছে 1917 কিৰণ বড়ো আপুনি কেনেকৈ খিতাপ লাভ কৰিছিল আপোনাৰ প্ৰতিযোগিতাৰ বিষয়ে অলপ বহলাই ক'ব নেকি মই 2016ত ছিলেকশ্যন পাইছিলোঁ থ্ৰু এফ বি আচলতে মই অৰিজিনেলি এগৰাকী ছ'চিয়েল ৱৰ্কাৰ হয় আৰু মই ৰাইজৰ কামবিলাক যেতিয়া কৰি থাকোঁ তাৰে প্ৰত্যেকটো ক্লিপিং মানে মই ফেচবুকত আপলোড দিছিলোঁ আৰু সেই সূত্ৰে দিল্লীত থকা ফেশ্বন গুৰুকুল নামৰ এটা সংস্থাই মানে মোক ক'লে যে মিছেছ ইণ্ডিয়া হোম মেকাৰ বুলি এটা আমাৰ ফেশ্বন শ্ব' পাতিবলৈ আয়োজন কৰিছোঁ এইটো অলৰেডি 5 বছৰ হৈ গৈছে তেতিয়া মই ক'লোঁ ঠিক আছে হেৰি মইতো কেতিয়াও লাইফত মানে ৰেম্পত ৱাক কৰি পোৱা নাই তেতিয়া মোৰ ডাইৰেক্টৰে কৈছিলে যে নাই নাই তুমি পাৰিবা গতিকে তুমি আহিব লাগিব তাৰপিছত আমাৰ 2016ৰ আগষ্ট মাহৰ কোনো 14th অগষ্টত মই অডিশ্যন দিছিলোঁ অডিশ্যনত মই পাৰ কৰি পেলাই মই মিছেছ ইণ্ডিয়া হোম মেকাৰ
সিজন টুত মই জইন করি তাতে ফার্স্ট রানার্স লাভ করল জয়লাভ করল তারপর মো এজ এ মানে কি মই আটাইতকৈ ডাঙৰ আছিল তেতিয়া মই 52 ইয়ার্স ওল্ড সো মেমে কলে বলে তুমি কিয় ইন্টারন্যাশনাল জইন নকৰা তাৰপিছত মই বোম্বেত আকৌ অডিশন দিবলৈ গলো মিসেছ আর্থৰ কাৰণে তাতে মিসেছ আর্থৰ ডাইরেক্টর রাসেল ফাইকক লগ পালো তেওঁ মোক মিসেছ আর্থলে নিমন্ত্রণ জনালে লাস ভেগাসত অনুষ্ঠিত হবলগা তাত মই ওএসএসএ আর্থ হিসাবে মই প্রতিনিধিত্বহে করিলো তাৰপিছত মই তাৰপৰা আহি যেতিয়া মই ঘৰ পালোহি তেতিয়া মোক আকৌ মিসেছ ইউনিভাৰ্চে মানে ইনভাইটেশ্যন দিলে বোলে আহিব লাগে এজ এ ৰোল মডেল সো মই আকৌ মানে হেৰি যাবলৈ যোজা কৰিলোঁ যোৱা বছৰ ছেপ্টেম্বৰ আগষ্ট 25 তাৰিখে গ'লোঁ 85 কাণ্ট্ৰিজৰ লগত আমাৰ কম্পিটিশ্যন হৈছিল আৰু তাতে মই আপোনাৰ মোৰ নিজৰ যেতিয়া ট্ৰেডিশ্যনেল ড্ৰেছৰ এটাৰ যেতিয়া হেৰি আছিলে তেতিয়া মই তাতে যেতিয়া মই দখনাখন পিন্ধিছিলোঁ তাৰপিছত মোৰ মানে মিছেছ ইউনিভাৰ্চ এক্সক্লুচিভ হিচাপে মোক টাইটেল এটা দিছিলে আৰু এজ এ আৰ্ট ইউনিভাৰ্চ হিচাপে মোৰ টাইটেলটো টাইটেল হ'ল ঠিক আছে মই আপোনাৰ আৰু কথা পাতিম মনালিছা হাজৰিকা দেৱ মিছেছ ইণ্ডিয়া হোম মেকাৰ পাইছিল 2017-18 মনালিছা হাজৰিকা দেৱ এই বিষয়ে ক'ব মানে কেনেকৈ আপুনি প্ৰতিযোগিতাত ভাগ লৈছিল কেনেকৈ কৈছিল আৰু বিশেষকৈ বহু গৃহিণীয়ে অনুষ্ঠানটো চাই আছে তেওঁলোকৰ এইবাৰৰ প্ৰতি আকৰ্ষিত কোন কেনেকৈ যাব পাৰে প্ৰথমে এই কথাখিনি আপুনি ক'ব নেকি মই প্ৰথমে অনলাইন অডিশ্যন দিছিলোঁ মিছেছ ইণ্ডিয়া হোম মেকাৰত মোৰ মানে আগৰ পৰাই মডেলিঙত যোৱাৰ বিৰাট আশা আছিল কিন্তু বহুত কাৰণে ছোৱালী থাকোঁতে যাবলৈ নোৱাৰিলোঁ কিন্তু এই অপৰচুনিটিটো আমি পোৱাৰ পিছত মিছেছ ইণ্ডিয়া হোম মেকাৰত আমি গ'লোঁ আৰু মই তাতে মিছেছ ইণ্ডিয়া হোম মেকাৰ ছেকেণ্ড ৰাণাৰ আপ হিচাপে খিতাপ লাভ কৰিছিলোঁ এই প্ৰতিযোগিতা ক'ত হৈছিল আৰু কিমান প্ৰতিযোগীয়ে ভাগ লৈছে আমাৰ 40 গৰাকী আছিল আৰু এই প্ৰতিযোগিতা হৈছিল দিল্লী এতিয়া মনালিছা হাজৰিকাই মিছেছ ইণ্ডিয়া হোম মেকাৰত ভাগ লৈছিল এটা সময়ত কিৰণ বড়ো লৈছিল এতিয়া মই জানিব বিচাৰিম দুইটা অৰ্গেনাইজেশ্যন এটা আছে নে দুটা পৃথক পৃথক অৰ্গেনাইজেশ্যন অৰ্গেনাইজ কৰিছিল যি ৰিণী ব্ৰহ্মই শেহতীয়াভাৱে কালি আমাৰ টেলিভিশ্যন চেনেলত ওলাইছিল DY365 আমি উলিয়াইছিলোঁ ৰিণীৰ মুখখন আমি কালি দেখুওৱা নাছিলোঁ কিন্তু ৰিণীয়ে সাহসেৰে ক'ব বিচাৰিছিল যে মই কথাখিনি খোলা খুলিকৈ ক'ব বিচাৰোঁ যে ৰিণীয়ে মিছেছ গৰ্জিয়াছ ডিভা অফ ইণ্ডিয়া পোৱাৰ পিছত মিছ ৰিণীক কিছু অশ্লীল প্ৰস্তাৱ বা বেয়া প্ৰস্তাৱ দিয়া হৈছিল ৰিণী সেই কথাখিনি জানিব বিচাৰিম দৰ্শকৰ ওচৰত যে মডেলিং জগতৰ ভিতৰত কি চলি থাকে তাৰ কিছু তথ্য ৰিণীয়ে আপোনালোকক জনাব হয় মই আচলতে ফেচবুকৰ থ্ৰুদি মিছ গ্লেমাৰাছ ইণ্ডিয়া বুলি এটা কণ্টেষ্ট হৈছিলে 2018 তেতিয়া মই ফেচবুকৰ থ্ৰুদি যেতিয়া পেজটোত গৈ চাইছিলোঁ ডিটেইলছ লৈছিলোঁ তাতে কণ্টেক্ট নাম্বাৰ এটা দিয়া আছিল তাৰে চ'ৰ যিজন অৰ্গেনাইজাৰ হয় তেওঁক মই নাম্বাৰটো ফোন কৰি সুধিছিলোঁ কেনেকুৱা ফ্ৰী ষ্ট্ৰাকচাৰ প্ৰচেছটো কেনেকুৱা হয় তো তেওঁ কৈছিল যে হোৱাটছএপ নাম্বাৰটোত তেওঁ গোটেই ডিটেইলছখিনি মোক পঠাইছিলে তাৰপিছত মই তেনেকুৱা কোনো কনভাৰ্চেশ্যন তেওঁৰ লগত মোৰ হোৱা নাছিলে তেওঁ মোক কেৱল যি সেইখিনি কথাই মই যি তাৰপিছত তেওঁৰ লগত মই একো কণ্টেক্ট কৰা নাছিলোঁ তেওঁ মোক কেতিয়াবা মাজে সময়ে মেছেজ কৰে যে কি খবৰ তেনেকুৱা খবৰ সোধে তো সেইখিনিয়ে তাৰপিছত তেওঁ নাম্বাৰ চেঞ্জ কৰিছিলে চেঞ্জ কৰি তেওঁ মোক এইটো তেওঁৰ লগত যেতিয়া মই তেওঁক কণ্টেক্ট কৰিছিলোঁ সেইটো আগৰ চাৰি মাহমানৰ আগৰ আৰু এতিয়া মই উইন কৰাৰ পিছত উইন আমাৰ হেৰিটো হৈছিলে ন প্ৰফাইলটো খুব আপডেট কৰিলে তেওঁ খুব চাই থাকে তাৰপিছত তেওঁ মোক কালি মোক মেছেজ কৰিলে যে হেল্ল' ৰিণী হাউ আৰ ইউ ইটছ মি ৰনাল্ড মোক যে এনেকৈ দিছ ইজ মাই নিউ নাম্বাৰ এনেকৈ বুলি ক'লে তো তাৰপিছত তেওঁ মোক যি খবৰ সুধিলে তাৰ তেনেকৈ কণ্টিনিউ কনভাৰ্চেশ্যনটো হ'ল তেওঁ মোক ক'লে যে কোই মুভি মে কাম কৰনা চাহতা হে তো বতানা মই তেতিয়া ক'লোঁ যে ঠিক হে কৰনা তো হে মুভি মে কাম তাৰপিছত তেওঁ ক'লে লেকিন কণ্ডিশ্যন ৱৰ্ক হে তেতিয়া মই তেওঁক ক'লোঁ যে হোৱাট টাইপ অফ কণ্ডিশ্যন তেতিয়া মোক ক'লে যে লড়কি হ'কে কণ্ডিশ্যনকে বাৰে মে নেই পতা কিয়া এনেকৈ বুলি ক'লে মই কৈছোঁ নেই পতা ইছলে মে আপক পুছ ৰহি হোঁ আকৌ তেনেকৈ সোধাৰ পিছত তেওঁ মেইন পইণ্টলৈ আহিলে মই এতিয়া ক'বলৈ বেয়া পাইছোঁ এইটো ৱৰ্ডটো তেতিয়া যেতিয়া মই ক'লোঁ যে ইফ চামবডি ৱান্ট টু ডু মডেলিং দেন দে হেজ টু ছেক্ৰিফাইচ
আর মই তেতিয়া কলে যে যদি তোমালোকৰ কোনোবা ফেমিলিৰ মানুহে যদি কৰিব বিচাৰে মডেলিং বা এক্টিং, যেহেতু তেওঁ মুভিৰ কথা লৈ কৈছিলে ন, গতিকে মুভি যদি কৰিব বিচাৰে এক্টিং লাইনত যাব বিচাৰে তেনেহ'লে তেওঁতো চেক্ৰিফাইচ কৰিব লাগিব। তেতিয়া তেওঁ তেতিয়া ক'লে যে কথাটো মতলব, তেতিয়া মই ক'লোঁ যে মতলব আপোনাৰ সমাজ মে নহীঁ আয়া হে, আপকে আপকে জেচা দুনিয়া মে ইছ দুনিয়া মে ডাৰ্টি মাইণ্ড পিপল হে, ইছলিয়ে আজ পুৰা সমাজ মে ইয়ে প্ৰফেশ্যন হি খৰাব হৈ গিয়া হে বুলি ক'লোঁ। তাৰপিছত তেওঁ কৈছে মই এইটো প্ৰফেশ্যনটো বেয়া কৰা নাই এনেকৈ ক'লে। তাৰপিছত মই তেওঁক ব্লক কৰি দিলোঁ। মোৰ তেতিয়া দুটা কথা মনলৈ ধাৰণা আহিছিলে যে হয়তোবা তেওঁ মোক তেনেকুৱা ভাবিব পাৰে নৰ্থ ইষ্টৰ কাৰণে, হয়তোবা মোক তেনেকুৱা ক'ব পাৰে কাৰণ বাহিৰত আমাৰ যথেষ্টখিনি তেনেকুৱা দেখা যায়। এই এনেকুৱা ক'ব পাৰি নেকি যে বহু মডেলে এনেকুৱা কৰে সেইকাৰণে তেনেকুৱা বুলি ভাবে? এক্স্যাক্টলি, সেইটো মোৰ ছেকেণ্ডত আহিছিলে। হয়তোবা কোনোবা মডেলে তেনেকুৱা প্ৰস্তাৱ হয়তোবা গ্ৰহণ কৰিছিলে, তাৰ ফলতো তেওঁ মোক সেইখিনি কথা ক'বলৈ সুবিধা পালে, সাহস পালে। হয়, গতিকে মই এইখিনি কথা তেওঁক মই ভাবিলোঁ যে যদি আমি এই কথাখিনি যেনেকৈ আজি মোক কৈছে কালি পৰহি আন দহজনক ক'ব, গতিকে আজিকালি মডেলিং কৰিবলৈ কোনেও কাকো মানে সকলোৱে মানা কৰে, কোনেও কাকো মানে আগবঢ়াই নিদিয়ে এইটো ক্ষেত্ৰত, মডেলিং জগত বা অভিনয় জগতত দেখিবলৈ পোৱা যায়। মই সেইকাৰণে সকলোকে আচলতে এইটো কাৰণে মই আজি সকলোৰে আগত আহিছোঁ আৰু এইখিনি কথাটো মই কনফেচ কৰিছোঁ যে আপোনালোকে কেতিয়াও মানে সকলোৱে বুজাটো দৰকাৰ হয়, এই প্ৰফেশ্যনটো যে বেয়া নহয় এইষাৰ কথা সকলোৱে জানিব লাগে। আৰু মই এইটো ক'ব বিচাৰোঁ যে সকলো প্ৰফেশ্যনতে বেয়া ভাল থাকে, গতিকে কিছুমান প্ৰফেশ্যনত হয়তোবা বেয়াখিনি লুপ্ত হৈ থাকে আৰু আমাৰ প্ৰফেশ্যনটো এনেকুৱা হয় যে যিটো হয়তোবা গ্লেমাৰাছ হয় দেখিলে আমাৰ পোচাক। বুজিছোঁ, মই এনেই বুজিছোঁ, মই কথাখিনি বুজিছোঁ। মই কিৰণ বৰুৱাৰ যাম, কিৰণ বৰুৱা আপুনি কিছু সময় দিয়ে, আপুনি ৰিণিতকৈ যথেষ্ট ছিনিয়ৰ, আপুনি এই লাইনত তাতকৈ আগতে আছে, এনেকুৱা ঘটনা হয় নেকি আচলতে যে কিবা অফাৰ দি? 2016 যেতিয়া মই উইনাৰ হৈছিলোঁ প্ৰথম মাহতো, ফাৰ্ষ্ট কথা হৈছে মই আটাইতকৈ ডাঙৰ, মানে মোৰ লুকছটো মোৰ যিমান 52+ হৈছিল সেইটো মানে দেখা নাযায় যেতিয়া ড্ৰেছ আপ কৰোঁ আমি, যেতিয়া ৰেম্পত ৱাক কৰোঁ। চ' চবেই ভাবে মই মানে বয়সটোক মানে বেছি বেছি কৰিছোঁ বুলি। সেইকাৰণে মোলৈও অফাৰ আহিছিলে মিছেছ ইণ্ডিয়া হোম মেকাৰ, যেতিয়া মই উইন কৰিছিলোঁ অসমৰ হিচাপে মই এই উইনাৰ, এনে অৰিজিন উইনাৰজনী দিল্লীৰ আছিলে কিন্তু অসমৰ পৰা চাবলৈ গ'লে মানে মই আছিলোঁ। চ' গতিকে মই নিজকে উইনাৰ বুলিয়ে ভাবোঁ, কাৰণ কিয় মই এইটো বয়সত যিটো সময়ত মোৰ ছোৱালীয়ে মানে ৰেম্পত ৱাক কৰিব লাগিছিল সেইখিনি সময়ত মই কৰিছোঁ। গতিকে মই তথাপিও মই হাৰ মানি যোৱা নাই, কাৰণ কিয় মই মিছেছ আৰ্থত জইন কৰিম বুলি ইতিমধ্যে তেতিয়া মিছেছ ৱৰ্ল্ডৰ পৰা মোক মানে হেৰি মেছেজ কৰিছিলে মেছেঞ্জাৰত। চ' মিছেছ ৱৰ্ল্ডৰ এজন অৰ্গেনাইজেশ্যনটোৰ মানে ডাইৰেক্টৰে ফোন কৰিলে এদিন মানে হেৰিয়াত মেছেঞ্জাৰত। তাৰপিছত মই তেতিয়া কাটি দিলোঁ, কাটি দি পেলাই ক'লোঁ মানে হোৱাই ভিডিঅ' কল, মই ভিডিঅ' কল কৰিছে। তেতিয়া কৈছে যে মই মানে আই এম দ্য ডাইৰেক্টৰ অফ মিছেছ ৱৰ্ল্ড এনে। তাৰপিছত মই কৈছোঁ মিছেছ ৱৰ্ল্ড অলৰেডি মইতো জইন কৰিছোঁ মিছেছ আৰ্থত। তেতিয়া কৈছে নহয় ইউ কেন কাম টু মানে মিছেছ ৱৰ্ল্ড অলছো এনেকৈ ক'লে। তাৰপিছত মই কৈছোঁ আচ্ছা। তাৰপিছত তেওঁ চাম উইলিয়াম কিবা এটা নাম আছিলে মই পাহৰি থাকিলোঁ। তাৰপিছত সি মানে ক'লে বোলে মই তোমাক মানে মিছেছ ৱৰ্ল্ড জিকাই দিব পাৰোঁ। মই কৈছোঁ কেনেকৈ? তেতিয়া ক'লে বোলে নাই মই বোলে হেৰি তুমি এদিন বম্বেত আহিব লাগিব। ইতিমধ্যে সি গম পাইছে যে মই মানে বম্বেত অডিশ্যন দিব গৈছোঁ। তাৰপিছত ক'লে যে হেৰি তুমি বম্বেত আহিব লাগিব আৰু আমাক লগ কৰিব লাগিব। মই কৈছোঁ বম্বেত গৈ পেলাই আপোনাক মই কিয় লগ ধৰিম, মই অৰ্গেনাইজাৰৰ মানুহক বা অডিশ্যন দিব লগা হ'লে মই অডিশ্যন দিম। তেতিয়া ক'লে নহয় তুমি মোক মানে এঘণ্টাৰ কাৰণে হ'লেও মানে কোনোবা হোটেলত লগ কৰিব লাগিব। তেতিয়া মই কৈছিলোঁ যে হোৱাট ৰাবিছ এইবুলি কৈ মই তাক সেইদিনাখনৰ পৰা ব্লক কৰি দিছিলোঁ। অৰ্থাৎ এনেধৰণৰ প্ৰস্তাৱ হয় যে একচুৱেলি অন্য স্থানত হয় বুলি মই ক'ব নাযাওঁ, কাৰণ কিয় মই অসমতেই দেখিছোঁ আমাৰ নৰ্থ ইষ্টৰ মানে ল'ৰা ছোৱালী ছোৱালীবিলাকক বিশেষকৈ মানে বেছিকৈ অফাৰ আহে নেকি। আৰু আৰু এটা কথা,
এইটো আমাৰ মিসেস ইণ্ডিয়া হোম মেকাৰ 2016ত আমাৰ এটা উইনাৰ গ্ৰুপ আছিলে, য'ত নেকি ৰানাৰ্ছ আপৰ পৰা আৰম্ভ কৰি উইনাৰ গোটেইখিনিয়ে মানে আমাৰ এটা গ্ৰুপ চলায়। তাতে তাৰপিছত চবকে মানে যিকেইজনী মানে অকণমান বেছি মানে স্মাৰ্ট তাহাঁতক মানে এজনী অসমৰে ছোৱালী বুলি তাই পৰিচয় দিছিলে, তাইৰ নামটো মই পাহৰিলোঁ দেই, চব মই ব্লক কৰি দিছোঁ। হয়, তেতিয়া মানে মোলৈও মেছেজ দিছে, তাৰপিছত মনালিছা বুলি এগৰাকীলেও দিছে, ছোৱালীজনীয়ে কৈছে বোলে হেৰি তোমালোকে বলিউডত আহিব খোজা নেকি, তাৰপিছত ক'লে বোলে বলিউড মানে তোমালোকে প্ৰথমতে মানে কি সাৱধান ইণ্ডিয়াত জইন কৰিব লাগিব, আৰু প্ৰথমতে কৰিব লাগিব হেৰি কোকৰাঝাৰত। আমি মানে অসমত এটা এপিচ'ড কৰিম বুলি ভাবিছোঁ, অসমততো বহুত কিবা কিবি হৈ থাকে, গতিকে আমি অসমত শ্ব' কৰিম আৰু তোমালোকক ইয়াতে বহুত মানে পইচা দিয়া হ'ব, ভাল পইচা এটা দিয়া হ'ব, মানে পাৰ ডে 20,000 মানকৈ দিয়া হ'ব। কৈছোঁ আচ্ছা, মই মানে খালী এনেকৈ কৈছোঁ আচ্ছা, তাইক কিন্তু মই ফোনো কৰিছোঁ দেই, নিজকে যোৰহাটৰ ছোৱালী বুলি কৈছে। তাৰপিছত মই তাই ক'লে বোলে ফটো কেইখনমান পঠাবা, তেতিয়া মই কৈছোঁ ঠিক আছে, মোৰ গোটেই যিমানবিলাক মানে ফটো শ্বুট আছিলে মই পঠিয়াই দিলোঁ। তেতিয়া তাই ক'লে বোলে আৰে তোমাকতো বয়সত ইমান যেন নালাগে, মই বোলো এইটোৱেইটো ক্ৰেডিট এনেকৈ ক'লোঁ, আৰু মই এজ এ ৰ'ল মডেল হিচাপে মই থাকিব বিচাৰোঁ। তাৰপিছত তেতিয়া ক'লে বোলে আৰু ফটো নাই নেকি, তাৰপিছত মই কৈছোঁ আৰে তোমাক মই যিমানবোৰ দিব লাগে মই দিয়ে আছোঁ। তেতিয়া তাই লাষ্টত ক'লে বোলে বিকিনি পিন্ধা কাপোৰ তুমি দিব নোৱাৰা নেকি ফটো। তেতিয়া মই কৈছোঁ তুমি আচলতে বেপাৰ কৰিব আহিছানে, তুমি অসমীয়া ছোৱালী চাব দেই, তাই সাৱধান ইণ্ডিয়াৰ মানে অফাৰ দিছে, তাৰপিছত তাইক লাগে বিকিনি পিন্ধা মানে হেৰি জগত দেখা পাইছে না আসলে এনেকুৱা জগত এখন আছে, একাউন্ট খোলা মানুহ ঢেৰ আছে যিবোৰে আমাক অফাৰ পঠিয়াই থাকে যে আহক আমি ইমান দিম, আমাৰ শ্ব' আছে, আপুনি বলিউড জইন কৰিব বিচাৰিছে নেকি, ঢেৰ আছে। বহুত অসমৰ ছোৱালী বুলি কৈও কিছুমান এজন মানে এটা ফেচবুকৰ একাউণ্ট আছে, মই নামটো ভালদৰে মনত নাই, কিন্তু তেখেতে আমাৰ যিমানখিনি উইন কৰি আহিছোঁ এইবাৰ 2018ৰ যিকেইজনী আহিছোঁ আমি গুৱাহাটীত, সেইকেইজনীকে ফেচবুকত মানে আমি ফ্ৰেণ্ড লিষ্টত নাথাকাটো আমাক মেছেঞ্জাৰত মেছেজ দিছে যে আহক আপুনি যেনেকৈ নহওক এইটো মানুহ আছে, আমাৰ চেনেল আছে, আপুনি হিন্দী চিৰিয়েলত উঠক, আমি চিৰিয়েলত দিম, চিনেমাত উঠাম, এনেকুৱা আহে, যাৰ কাৰণে আমি সিহঁতক ব্লক কৰি দিছোঁ চবে মিলি। চবে এই কথাটো এটা বিনিময়ত কি বিচাৰে, তেওঁলোকে বিনিময়ত কি বিচাৰে, মানে কম্প্ৰমাইজ কৰিব লাগে নে পইচা কৰিব লাগে। হয়, কিন্তু মই কওঁ দেই এইটো কথা, এই লাষ্ট যোনটো আমাৰ উইনাৰ গ্ৰুপ আছে, ঠিক উইনাৰ নহয়, তেওঁলোকে মানে ছাবটাইটেল এটা এটা পাইছে, যিহেতু এগৰাকী মহিলাই নিজৰ সংসাৰ বাদ মানে সংসাৰখনৰ উপৰিও এটা মঞ্চত মানে নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে গৈছে, তাৰপিছত ঘূৰি আহি যে ইমান ডেঞ্জাৰ হ'ব সেইটোও মই ভবা নাছিলোঁ। মই এতিয়া লাষ্ট ৰিচেণ্টলি মই দেখিছিলোঁ কেইগৰাকীমান মহিলাই মানে অকল মানে তাহাঁতৰ মানে হেৰিৰ কাৰণে মানে যিকোনো কাম কৰিবলৈ ৰেডি হৈ আছে। উইনাৰ নহয় মানে তেওঁলোক উইনাৰ নহয় মানে যিবিলাকে জইন কৰি আহিছে কিন্তু মানে একো উইন কৰিব নোৱাৰিলে, ছাবটাইটেল হোল্ডাৰ কম্প্ৰমাইজ কৰিবলৈ ৰাজি, দেখিছোঁ, সেইকাৰণে আচলতে আমাৰ বদনামটো হৈ গৈছে। এক্সেক্টলি মই যোৱা বছৰো মই তেনেকৈ এগৰাকী পাইছোঁ, বেচেৰী তাই বলিউডত মানে চিনেমা কৰিম বুলি তাই মানে ইণ্টাৰভিউ দিলে হেৰিয়াত আমাৰ নিউজ চেনেলত, তাৰপিছত গৈ থৈ বেচেৰি মানে এতিয়া আহি ঘৰত মানে কি আৰু বহুত ঘটনা আছে, গতিকে এইবিলাকো তাৎপৰ্যপূৰ্ণ ঘটনা, গতিকে আপুনি কালি মিছেছ ইণ্ডিয়া বা অমুক পালেই লগে লগে গৈ তেওঁলোকৰ প্ৰলোভিত হ'ব নালাগে, সেইটোৱে ডাঙৰ কথা। নিতা আছে আমাৰ, নিতা আপুনি এনেকুৱা কিবা ফেচ কৰিছে নেকি, আপুনি কিবা দেখিছে নেকি আচলতে কি হৈছে? ফেচবুকত মোলৈও আহিছিলে, আপোনাৰ ফেক একাউণ্টৰ পৰা মোক টেক্সট কৰিছিলে মেছেঞ্জাৰত, তাৰপিছত কৈছিলে যে বলিউডৰ এক্ট্ৰেছ তুমি ইণ্টাৰেষ্টেড হয় নেকি। মই ক'লোঁ কি কৰিব লাগিব, অডিশ্যন কেতিয়া আছে, ক'ত হ'ব, কোনটো প্লেচত হ'ব, তেনেকুৱা সুধিলোঁ। ঠিক তেনেকৈ সোধোঁতে কৈছে নাই তুমি কৰিব লাগিব, পাৰিবানে তুমি, মোৰ মানে তোমাক চইচ কৰিছোঁ। তাৰপিছত ঠিক আছে তেন্তে আপুনি কওক অডিশ্যনটো ক'ত হ'ব, কোনটো প্লেচত হ'ব, আপুনি ডেটটো জনাই দিব, মই সেই ঠাই প্লেচলৈকে যাওঁ আৰু অডিশ্যনটো তাতে দি দিম। ঠিক তেনেকুৱাকৈ ক'লোঁ, কওঁতে তাৰপিছত ক'লে কি
ঠিক আছে আপুনি অমুক ডেটত আহিব ঠিক আছে মোক গোটেইখিনি আপুনি দিব ডিটেইলস মই তেতিয়াই যাব পাৰিম এনেকৈ ক'লোঁ কোটে কৈছে কি নাই মানে কিবা তেনেকুৱা ক'লে আৰু যে কম্প্ৰমাইজৰ কথা লাহে লাহেকৈ ক'লে পিক খুজিলে তেখেতে ঠিক তেনেকুৱাকৈ কম্প্ৰমাইজৰ কথা ক'লে মই তেখেতক ডাইৰেক্টলি ৰিজেক্ট কৰিলোঁ তাৰপিছত মই ব্লক কৰি দিলোঁ অকল আপোনাৰ ফেশ্বন জগততে নহয় আপুনি চাবলৈ গ'লে আমাৰ স্পেচিয়েলি নৰ্থ ইষ্টৰ ছোৱালীবোৰে যে চাকৰি হ'লে চাকৰিৰ ক্ষেত্ৰতেই হওক বা নানান ধৰণৰ মেণ্টেলি ফিজিকেলি টৰ্চাৰ কৰে নৰ্থ ইষ্টৰ ছোৱালীৰ দুখ নে নৰ্থ ইষ্টৰ ছোৱালী তেনেকুৱা বুলি ভবা হয় বুলি তোমালোকে আপোনালোকে ভাবিছে মই ভাবোঁ ধাৰণাটো ভুল ধাৰণাটো ভুল সকলো নৰ্থ ইষ্টৰ ছোৱালীয়ে বেয়া নহয় আৰু তেওঁলোকে হয়তোবা নৰ্থ ইষ্টৰ কিছুমান ছোৱালীয়ে তেনেকুৱা কাম কৰিছে বাহিৰত মই ৰণকেও মোক এষাৰ কথা কৈছিলে যে নৰ্থ ইষ্ট মুজে এক লড়কী চাহিয়ে মে ইয়াহাঁ পে মডেলিং ইনষ্টিটিউট খোল ৰা হওঁ ওহাঁ পে কাম কে লিয়ে চাহিয়ে কিছিকো আগৰ জব চাহিয়ে তো মুজে বতানা এইটো কৈছে মই কৈছোঁ স্পেচিয়েলি নৰ্থ ইষ্ট কাই লড়কী চাহিয়ে নে নৰ্থ ইষ্ট কা লড়কী লোক বহুত সুন্দৰ হে হ'ব পাৰে আমাৰ নৰ্থ ইষ্টৰ ছোৱালীবোৰ সঁচাকৈ বাৰু ধুনীয়া হয় কিন্তু কথাটো এনেকুৱা হৈ গৈছে যে হয়তোবা নৰ্থ ইষ্টৰ কিছুমানে তেনেকুৱা কাম কৰিছে তাৰ ফলত আজি আমি নৰ্থ ইষ্টৰ গোটেইবোৰ ছোৱালীয়ে এইটো মানে এই বেয়া এটা মানে বদনাম টাইপৰ হৈ গৈছোঁ আমি গোটেইবোৰে মানে ভুক্তভোগী হৈ আছোঁ আমি সকলোৱে যিজন মানুহে ঋণীক প্ৰস্তাৱ দিছিল যে বলিউডত কাম কৰিবলৈ সেই মানুহজন আচলতে কোন আছিল তেওঁ সঁচাকৈ বলিউডত কিবা প্ৰভাৱ আছে নেকি মই তেওঁৰ প্ৰফাইল যেতিয়া চেক কৰিছিলোঁ তেতিয়া কিছুমান চেলিব্ৰিটিৰ লগত মই কেতিয়াও লগ পোৱা নাই তেওঁক মই অকল ফেচবুকৰ থ্ৰুৱেদি তেওঁক যেতিয়া চাইছিলোঁ তেতিয়া তেওঁৰ বিভিন্ন চেলিব্ৰিটিৰ লগত শ্বুটিং কৰি থকা মুহূৰ্তত ফটো ক্লিক কৰা আছে তেওঁ প্ৰফাইলতো লিখা আছে তেওঁ ডিৰেক্টৰ হয় তাৰপিছত অৰ্গেনাইজাৰ হয় এনেকুৱা আৰু বিভিন্ন কণ্টেষ্টবোৰ তেওঁৰ দিল্লীৰ আগ্ৰাৰ যিবোৰ নিউজ পেপাৰ আহে নেশ্যনেল নিউজ তেওঁবোৰ খুব নাম আহি থাকে তেনেকুৱা দেখাব তেওঁ মোক খুব ফেচবুকৰ হোৱাটছএপৰ জৰিয়তে খুব পঠাই থাকে তেওঁ পেপাৰত কিবা এটা নাম আহিলে তেওঁ মোক ফৰৱাৰ্ড কৰে পঠিয়াই দিয়ে মই কিন্তু কেতিয়াও তেওঁ ইমান ডিটেইলছ নাচাওঁ মই অকল জাষ্ট গ্ৰেট এনেকুৱা টাইপৰ কৈ থৈ দিওঁ আৰু বেষ্ট উইচেছ টু ইউ এনেকৈ এনেকৈ কৈ থৈ দিওঁ কিন্তু মই এতিয়া কথাটো ভাবিছোঁ যে মানুহে মানে ইমান মানে মানুহৰ মেণ্টেলিটিটো বেয়া হৈ গৈছে মানুহে চিন্তাৰ ধাৰণাটো ইমান বেয়া হৈ গৈছে যে মানে মডেলিং বুলিলেই মানে বেয়া যেন ভাবে আৰু সকলো তেওঁ নিজে ইনফেক্ট তেওঁ নিজে এজন মডেলিঙৰ শ্ব' অৰ্গেনাইজ কৰে তাৰপিছত তেওঁ যে মডেলবোৰকে বেয়া বুলি কয় সেইটো মই সাংঘাতিক এটা মানে মানে মোৰ মনত মানে ভাবিব পৰা নাই তেওঁ সাংঘাতিক এজন কিমান মানে তেওঁ ধূৰ মানুহ হ'ব লাগিব কিমান তেওঁ মানে বেয়া মানুহ হ'ব লাগিব তেওঁ নিজে মডেলবোৰক এজন এটা প্লেটফৰ্ম দিয়ে মিছেছৰো পাতে মিছৰো পাতে তাৰপিছত তেওঁ এনেকুৱা কথা ভাবে কিৰণ বৰুৱা আপুনি বহুত তলৰ পৰা গৈ গৈ মিছেছ আৰ্ট ইউনিভাৰ্চিটি হৈছিল অকল ভাৰততে সীমাবদ্ধ থকা নাছিল বিদেশলৈ গৈছিল বিদেশ আৰু ভাৰত ইয়াৰ মাজত পাৰ্থক্য কি দেখা পাইছে এই ক্ষেত্ৰত বহুত আছে মই মানে সঁচাকৈ মই আগতে ধৰক গাঁৱে গাঁৱে ঘূৰিছিলোঁ বিভিন্ন ধৰণৰ মহিলাৰ মাজত মই ঘূৰি ফুৰি কাম কৰিছিলোঁ তাৰপিছত মই গৈ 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 এনেকুৱা এখন প্লেটফৰ্ম পালোঁ প্ৰথমতে মই নেশ্যনেলি তাৰপিছত ইণ্টাৰনেশ্যনেলি যেতিয়া মোক ডাৰবানত মোক যেতিয়া 85 কাণ্ট্ৰিজৰ মাজত 90 গৰাকী মানে লেডিজৰ মাজত কণ্টেষ্ট হৈছিল তেতিয়া মই নিজকে খুব প্ৰাউড ফিল কৰিছিলোঁ আৰু তেতিয়া মই আমাৰ ডিফাৰেঞ্চবিলাক বুজি পাইছিলোঁ কেনেকুৱা ডিফাৰেঞ্চ মানে আমাৰ ইয়াত মডেল বুলি ক'লে এইটো কাৰণে কোনেও বেয়া পাব নালাগে আমাৰ ইয়াত মডেলিং জগতত যেতিয়াই সোমায় মই বিশেষকৈ মই মিছবিলাকৰ কথা কৈছোঁ দেই ছোৱালীবিলাকৰ কথা কৈছোঁ তেওঁলোকে নিজকে মানে মডেলিং মানে মানে বহুত কিবা কিবি মানে মানে সাংঘাতিক বস্তু বুলি ভাবে আৰু সেইকাৰণে সিহঁতি মানে এটা মডেলিং জগতক মানে যোনবিলাকে প্ৰফেচনেলি লয় তেওঁলোকৰ লগত বাৰু কোনো কথা নাই কিন্তু এনেকুৱা কিছুমান আছে যিয়ে নেকি মানে কি জাষ্ট মানে মডেলিং মডেল বুলি নামটো ল'বৰ কাৰণে প্লেটফৰ্মটো পাবৰ কাৰণে এনেকুৱা কিছুমান কাম কৰে সেইটো মানে তেওঁলোকে মানে নিজৰ ঘৰৰ কথা বা নিজৰ দেশৰ কথা মানে পাহৰি যায় কিন্তু বিদেশত আকৌ মানে কি মই এতিয়া ডাৰবানত বিশেষকৈ মই মানে মোৰ বেছি ভাল লাগিলে এইকাৰণেই প্ৰতিজনী কণ্টেষ্টৰ লগত মানে তেওঁলোকৰ দেশৰ মানে কি প্ৰেচিডেণ্টে চি এমে তেওঁলোকক ছাপৰ্ট কৰিছে লগত এটা পি এ গৈছে লগত এটা মেকআপ আৰ্টিষ্ট গৈছে তেনেকৈ কষ্টিউম ডিজাইনাৰ গৈছে লগত আৰু সেইবিলাক চব মানে তেওঁলোকৰ দেশে বিয়েৰ কৰে কাণ্ট্ৰিয়ে বিয়েৰ কৰে তেতিয়া মই সুধিছোঁ কিয়
তেতিয়া কৈছে এটো আমাৰ মানে আমি এখন দেখক ৰিপ্ৰেজেন্ট কৰিছো সো আমাক এখিনি ফেসিলিটি দিবই কিন্তু আমাৰ ইণ্ডিয়াত মই কোট গৈছো মই অসমৰ পৰা গৈছো নে ভাৰতৰ পৰা গৈছো হেতু কোনেও নাজানে আজি লৈকে এনেকুৱা এটা মানে হেৰি নাই মই এতিয়া মিসেস আৰ্ট ইউনিভাৰ্স এতিয়া লৈকে কোনেও এই ৰেকৰ্ডটো হয়তো মানে ভংগ কৰা নাই নাও মই আই এম 54 এতিয়াও মোৰ মানে যোৱা কালিও মোক মিসেস ইউনিভাৰ্সৰ ডাইৰেক্টৰে মাতিছে যে তুমি আহা তুমি মানে ক্যান্ডিডেট হৈ হলেও আহা তেনেকুৱা মই মই পাতিম কিৰণ বৰু লিখিলে আৰু এটা প্ৰশ্ন হৈছে মানে অসমত এটা মিসেস ইণ্ডিয়া হওক মিসেস কিবা কিবি এইবোৰ হওক কিবা ভৰি পৰিছে মই কিবা মিসেস ইণ্ডিয়া ইউনিভাৰ্চিটি পাইছোঁ মিসেস ইণ্ডিয়া পাইছোঁ ৰানাৰ্ছ আপ পাইছোঁ আচলতে এটা অৰ্গেনাইজেশ্যনৰ পৰা পায় নে বেলেগ বেলেগ ক্লাবে পাতি দিয়ে পাতি দি তেওঁলোক নিৰ্বাচিত কৰি দিয়ে কৰি দি ইয়াৰ বিৰুদ্ধে কিবা আপোচ কৰিবলগীয়া হয় বা টকাৰ লেনদেন হয় সিও এটা প্ৰশ্নৰ বিষয় সেই বিষয়ে আমি বিতংভাৱে কাটিম পাতিম কিন্তু এইখিনি ল'ম এটা বাণিজ্যিক বিৰতি আমি স্পষ্টভাৱে আলোচনা কৰি আছিলোঁ মডেলিং জগতৰ বিষয়ে যে মডেলিং জগতখন বাহিৰৰ পৰা দেখিবলৈ খুব ধুনীয়া কিন্তু সকলো একে নহয় যে ইয়াৰ মাজত কিছু বেয়া কথাও আছে যে সকলো বেয়া নহয় আৰু ইয়াৰ বাবে একাংশ মডেলকো দোষাৰোপ কৰিব পৰা যায় যিসকলে বহু ক্ষেত্ৰত আপোচ কৰে কিন্তু আমাৰ মাজত এনেধৰণৰ চাৰিগৰাকী মডেল আহিছে যিগৰাকীয়ে বিভিন্ন ক্ষেত্ৰত খিতাপ লাভ কৰিছে আৰু হয় যে আপোচৰ প্ৰশ্ন আহিছে যদি আপোচ নকৰি তেওঁলোক আগবাঢ়িছে আৰু মুকলিকৈ এইবোৰ কথা কৈছে আমাৰ মাজত আছে ইতিমধ্যে মিছ গৰ্জিয়াছ ডিভা ইণ্ডিয়া লাভ কৰা ৰিণী ব্ৰহ্ম আৰু সেই প্ৰতিযোগিতাৰ মিছ টেলেণ্ট লাভ কৰা নীতা ব্ৰহ্ম আৰু মিছেছ আৰ্ট ইউনিভাৰ্চ পোৱা কিৰণ বড়ো আৰু মিছেছ ইণ্ডিয়া হোম মেকাৰ মনালিছা হাজৰিকাদেৱ আমি আটাইকেইজন আছে আমি কথা পাতি আছোঁ মডেলিং জগতৰ আঁৰৰ কাহিনী আগতে মিছেছ ইণ্ডিয়া মিছ ইণ্ডিয়া কোন আছিল আমি সকলোৱে চিনি পাওঁ মিছ ইণ্ডিয়া কোন হয় মিছ ইণ্ডিয়াৰ প্ৰতিযোগিতা যেতিয়া দেখায় তেতিয়া আমি হয়তো নিশা টেলিভিশ্যনৰ কাষত বহি চাইছিলোঁ কিন্তু আজিৰ পৰা 3-4 বছৰৰ পিছৰ পৰা এনেকুৱা হ'ল যে মই গুৱাহাটীতে মিছেছ ইণ্ডিয়া 3-4গৰাকীক চিনি পাওঁ মোৰ ফোন নম্বৰতে বোধহয় 2-3গৰাকীৰ মোবাইল নম্বৰ আছে মিছেছ ইণ্ডিয়া পোৱা এতিয়া কিন্তু তেওঁলোকৰ অৰ্গেনাইজবিলাক একে নহয় এটা অৰ্গেনাইজেশ্যন নকৰে এতিয়া এনেধৰণৰ কথা হৈ পৰিছে নেকি যে কোনোবা ল'ৰা চাৰিটা মিলিছে ক্লাব এটা খুলিছে কৈছে মিছেছ ইণ্ডিয়া পাতি দিছোঁ পাতি পেলাই লৈ গৈছে কোনোবাই হয়তো ক'ৰবাত আপোচ কৰিবলগীয়া হৈছে ক'ৰবাত হয়তো টকা পইচা লোৱা হৈছে লৈ কাৰোবাক মিছেছ ইণ্ডিয়া হওক মিছ ইণ্ডিয়া হওক মিছ কিবা এৱাৰ্ড দিয়া হওক এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি মডেলিং জগতত যদি হৈছে সেইটো তাৎপৰ্যপূৰ্ণ ঘটনা ইয়াৰ পূৰ্বে এনে ঘটনা বিভিন্ন ক্ষেত্ৰত সংঘটিত হৈছিল যে দেখা গৈছিল যে মোৰ নিজৰে মনত আছে যে মোৰ চিনাকি ব্যক্তি এজন এবাৰ দিল্লীত এটা সমাজ সেৱাৰ বাবে এক বিশেষ বঁটা লাভ কৰিছিল আৰু অনুষ্ঠানৰ বাবে তেওঁক এক বিশেষ মঞ্চলৈ আমন্ত্ৰণ জনোৱাইছিল সেই সময়ত ময়ো দিল্লীত আছিলোঁ তেখেতে অনুষ্ঠানলৈ মোক আমন্ত্ৰণ জনালে মই অনুষ্ঠানত গ'লোঁ তেখেতৰ সৈতে গৈ পেলাই দেখিলোঁ যে ইতিমধ্যে অজস্ৰ মানুহ বহি আছে তেখেতে ক'লে যে আহক আমি পিছফালে বহোঁ মই পিছৰ আসনখনত বহিলোঁ তো মোৰ বেয়া লাগিল মই ক'লো আপুনি পিছত কিয় বহিছে কাৰণ আপুনি এৱাৰ্ড পাইছে আপুনি ৰ'ব মই অৰ্গেনাইজেশ্যনৰ ওচৰত গৈ পেলাই অৰ্গেনাইজাৰৰ ওচৰত গৈ পেলাই আপোনাৰ কথা কওঁ মই আগবাঢ়ি গ'লোঁ অৰ্গেনাইজাৰৰ ওচৰত গৈ পেলাই ক'লোঁ যে আপোনালোকৰ সমাজ সেৱাৰ বঁটা পোৱা অসমৰ এই ব্যক্তিজন মোৰ লগত আছে তেখেত পিছফালে বহি আছে আগত বহিব দিয়া নাই কিয় কৈছে তেওঁলোকে কৈছে নাই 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 একো উপায় নাই এই যিমানবোৰ যে বহি আছে আটাইবোৰে সমাজ সেৱা বঁটা পাইছে মই দেখি আচৰিত তাত প্ৰায় 2000 আছিল 2000 মানে সমাজ সেৱা বঁটা পাইছে ইয়াৰ মাজত ফাঁচি বজাৰ দুজন ব্যৱসায়ী দেখিলোঁ আৰু মই কাহানিও নেদেখা গুৱাহাটীত দেখিলোঁ যে 5-6জনে সমাজ সেৱাৰ বঁটা লাভ কৰিলে পিছত গম পালোঁ যে বঁটা লাভৰ বাবদ প্ৰতিজনৰ পৰা 1,00,000 টকাকৈ লোৱা হৈছে আৰু এনেধৰণৰ ঘটনা আছে দিল্লীৰ বহু অৰ্গেনাইজেশ্যনে ডক্টৰেট উপাধি দি দিয়ে মই নাম নকওঁ এতিয়াও এনে ব্যক্তি বাসগৃহ আগত ডক্টৰ অমুক বুলি লিখা আছে কিন্তু সেই ডক্টৰেটখন কেনেকৈ পাইছিল বেলেগে নহ'লেও মই ভালকৈ জানো মই সেইকেইটা বস্তু কিৰণ বৰ সুধিব বিচাৰিছোঁ যে মিছেছ ইণ্ডিয়া এটা অৰ্গেনাইজেশ্যনে কৰে নে 10টাই কৰে মিছেছ ইউনিভাৰ্চ এটাই কৰে নে 10টাই কৰে মই সেই কথাটোৱে বুজি নাপাওঁ তাৰমানে মই জনাতো আমাৰ মিছেছ ইউনিভাৰ্চটোৰ মিছেছ ইউনিভাৰ্চেই কৰে এটা অৰ্গেনাইজেশ্যন হয় আৰু আপোনাৰ এতিয়া ইণ্ডিয়াতহে মানে এনেকুৱা হৈছে যে ঘৰে ঘৰে শ্ব' পাতিছে বুলি ক'লেও ভুল নহয় মানে মানে ৰিচেণ্টলি দেখা গৈছে যিবিলাকে ধৰক আপোনাৰ প্ৰতিযোগিতাত মানে জয়লাভ নকৰে তেওঁলোকে মানে কিবা এটা পাবৰ কাৰণে খুব চেষ্টা কৰে সেইকাৰণে তেওঁলোকে পইচা পাতি দি হ'লেও মানে পাবলৈ যত্ন কৰে অলপতে মই দেখিছোঁ এটা সাহিত্য একাডেমী বঁটা যিগৰাকী ছোৱালীয়ে মানে সাহিত্যৰ শটোও নাজানে তাইক সাহিত্য কি সাহিত্য একাডেমী নহয় সাহিত্য বঁটা কিবা এটা দিছে মই ফেচবুকত দেখি মই আচৰিত হ'লোঁ মই বোলো আৰে আচৰিত কথা কি এইবোৰ পিছত মই গম পালোঁ যে নাই এইটো মানে পইচা দি পেলাই কৰিছে
বোয়ারি পাইছো অভিনয় পাইছো যে প্রতিযোগিতাত ভাগ লৈছে গুৱাহাটীত অডিশন হৈছে হৈ যোৱাৰ পিছত সেকেন্ড অডিশনৰ বাবে দিল্লীলৈ মাতিছে দিল্লীত অডিশন হৈ যোৱাৰ পিছত কৈছে আপোনাক প্ৰথম তিনিগৰাকীৰ ভিতৰত স্থান দিম মুম্বাইত প্ৰতিযোগিতা হ'ব 50,000 বা 1,00,000 টকা দিব লাগিব আৰু মুম্বাইত থকা খোৱাৰ দায়িত্ব নিজে ল'ব লাগিব য'ত যিটো কিছু সময় আগতে ৰিণীয়ে কৈছিল যে কম্প্ৰমাইজৰ কথা কৈছিল বা ইয়াত কম্প্ৰমাইজ নহয় মানিটাৰী মেটাৰ পইচা পাতি লেনদেনৰ কথাও চলি আছে এনেধৰণৰ হৈ আছে মনালিকা হাজৰিকা দেৱ এনেধৰণৰ কথা অভিযোগ আপুনি শুনিছে মই যেনেকৈ গৈছোঁ আমাৰ মানে ৰাখা থকা যিখিনি আমাৰ দৰকাৰ এটা ৰেজিষ্ট্ৰেশ্যন ফিজ এসপ্তাহৰ যিখিনি আমাৰ গ্ৰুমিঙৰ দৰকাৰ আছিল আমি সেইখিনিয়ে দিছোঁ বাকী আমাৰ দিয়া মেলা সেনেকুৱা ধৰণৰ কোনো ধৰণৰ আমাৰ হোৱা নাই আৰু মই থুৰতে কথা এটা কওঁ আমাৰ মই যোনটো অনুষ্ঠানৰ পৰা গৈছোঁ ফেশ্বন গুৰুকুল সেই অনুষ্ঠানটো ট'টেলি লেডিজৰ মানে তাতে কোনো জেন্টছৰ মানে কোনো হেৰিয়ে নাই পুৰুষৰ কোনো স্থানেই নাই গতিকে আমি খুব এনজয় কৰোঁ যাৰ যিমান টেলেণ্ট আছে সেইবিলাক আমি চবেই দেখুৱাই হেৰি কৰে চবে ফূৰ্তি কৰে এটলিষ্ট ঘৰৰ ভাত পানী ৰন্ধাৰ পৰা মানে গৈ পেলাই এসপ্তাহৰ কাৰণেতো নিজক মানে বিলাই দিব পাৰে সেইটোৰ কাৰণে আমাৰ মানে অনুষ্ঠানটো খুব ভাল লাগে বিভিন্ন ক্লাবেৰে যেতিয়া যেনেকৈ অৰুণাইজ এতিয়া কৰা হৈছে মিছেছ কেকি প্ৰতিযোগিতা পাতে বিশেষকৈ আৰু এটা তাৎপৰ্যপূৰ্ণ কথা যে কালি এটা প্ৰতিযোগিতা হ'ল তাত ৰিণী ব্ৰহ্ম যোগদান কৰিবলৈ গ'ল ৰিণীক 1,00,000 টকা বিচাৰিলে ৰিণী এগৰাকী যুৱতী তাই 1,00,000 টকা দিবলৈ অসুবিধা কিন্তু এগৰাকী বোৱাৰীয়ে প্ৰতিযোগিতাত ভাগ ল'বলৈ গৈছে তেওঁ হাজবেণ্ডে ভাল ৱেল এষ্টাব্লিছ এটা কৰি কৰে তেনেকুৱা মানুহক বেছি হেঁচা প্ৰয়োগ কৰা হয় অকল মই মডেলিং জগত বুলি ক'লে বিভিন্ন জগতে এনেকৈ খিতাপ লাভ কৰা বহু উদাহৰণ আহিছে বহুতো অদ্ভুত ধৰণৰ বঁটা কিছুমান পায় যিবোৰ বঁটা মই আচৰিত হওঁ যে এইটো কোন কোনে বঁটা দিলে এইটো নামটো কিন্তু বৰ ধুনীয়া বঁটাটোৰ নাম বৰ ধুনীয়া হয় এই বিষয়ে কি কয় এনেধৰণৰ কথা হৈ থাকে এতিয়া মানে কি গোটেই আমাৰ ভাৰতবৰ্ষতে এই বস্তুটো হৈছে চুকে কোণে আৰু ইমানবিলাক এন জি অ' ওলাইছে প্ৰত্যেকটো এন জি অ'ই কিবা নহয় কিবা এটা আচলতে আৰু এটা কথা দেই এন জি অ'বিলাকে কি কৰে তেওঁলোকে মানে কিছুমান প্ৰজেক্ট বনাই লৈ পেলাই আপোনাৰ চেণ্ট্ৰেলৰ পৰা পইচাবিলাক আপোনাৰ চেংচন কৰাই আনে গতিকে কিবা এটাতো শ্ব' কৰি দেখুৱাব লাগিব গতিকে ৰাইজকতো সহায় কৰিব নোৱাৰে গতিকে আমাৰ এনেকুৱা ধৰণৰ অনুষ্ঠানৰ দ্বাৰা তেওঁলোকে মানে প্ৰজেক্টটোৰ মানে মানে পইচাবিলাক যে খৰচ কৰিছে সেই বস্তুটো দেখুৱাবৰ কাৰণে মানে শ্ব'টো কৰে মই যিমানখিনি দেখিলোঁ কাৰণ কিয় আপোনাৰ মানে একো নজনা মানুহকো যেতিয়া এৱাৰ্ড এটা দিয়া যায় তেতিয়া বেয়া লাগে ন ডেফিনেটলি বেয়া লাগে আৰু সেইকাৰণে মই কৈছোঁ যে আমাৰ মানে আমাৰ নতুন প্ৰজন্মকো মই আহ্বান জনাইছোঁ যদি কিবা শ্ব' কৰিব লগা হয় সেইটো এটা টেলেণ্ট শ্ব' পাতক যেনেকৈ আমাৰ কালাৰ্ছত যেনেকৈ হেৰি টেলেণ্ট শ্ব' পাতে কি আছিলে এইটো ইণ্ডিয়াজ গট টেলেণ্ট ঠিক তেনেকৈ যদি আমাৰ অসমত পাতে সেইবিলাকৰ দ্বাৰা মানুহবিলাক মানে অলপ মানে হেৰি পাব আক্ষেপ কৰিছে তেওঁ ইমান ডাঙৰ বঁটা পালে কিন্তু তেওঁ কোনো সম্বৰ্ধনা নজনালে জনাম কেনেকৈ আপোনাৰটো যেনে নহয় মই জানিব লাগিব ময়ে মিছ ইণ্ডিয়া মিছেছ ইণ্ডিয়া চাৰিগৰাকীক চিনি পাওঁ এতিয়া চাৰিগৰাকীক মই কেনেকৈ সম্বৰ্ধনা জনাওঁ আগতে এগৰাকী আছিল ৰিণী ইয়াত যে যোগদান কৰিবলৈ গৈছে তাতো কিবা টকা পইচা বিচৰা হৈছিল নাই নাই আমাৰ যিটো শ্ব'টো অৰ্গেনাইজ কৰিছিলে তেওঁলোক তিনিগৰাকী লেডি আছিলে তেওঁলোক তিনিগৰাকী মিলি পাতিছিলে খুব ভাল হৈছিলে আমি খুব এনজয় কৰিছোঁ আৰু আমাক গোটেইখিনি ধুনীয়াকৈ শিকাইছিলে ভালদৰে যিটো মই ফাৰ্ষ্টতে 2012 যেতিয়া মই গুৱাহাটী কলেজৰ পৰা পঢ়িছিলোঁ তাতে ছেকেণ্ড ৰাণাৰ আপ হৈছিলোঁ মিছ গুৱাহাটী কলেজ 2012 তাৰপিছত মই মা মোক একেবাৰে কৰিব মানা কৰিছিলে কৰিব খুব মন কৰিছিলোঁ যদিও মোক কেতিয়াও দিয়া নাছিলে 2017 মই আকৌ পুনৰ যেতিয়া মই নিজে আগ্ৰহেৰে মানে নিজে ভাবিলোঁ যে মোৰ সদায় নহ'লে হেঁপাহটো হেঁপাহ হৈয়ে ৰৈ যাব আগবাঢ়ি যাবই লাগিব তেনেকৈ মই আগবাঢ়ি গ'লোঁ তাৰপিছতে যেতিয়া মই গুৱাহাটীত দুটা শ্ব' কৰিছিলোঁ মিছ বহাগী 2017 তাতে মই মিছ পপুলাৰ 2017 পাইছিলোঁ চাব টাইটেল আৰু ফেশ্বন ডিভা বুলি কণ্টেষ্ট হৈছিলে তাতে মিছ ফটোজেনিক 2017 পালোঁ তাৰপিছত এইটো মই এই যিটো মই তিনিটা শ্ব' কৰাৰ পিছত কলেজৰটো বাৰু বেলেগ কথা সৰু আছিলোঁ কলেজত হয় কিন্তু মই যেতিয়া মিছ গৰ্জিয়াছ ডিভাত যেতিয়া মই পাৰ্টিচিপেট কৰিছিলোঁ তাতে মোক খুব মানে বহুত মানে সাংঘাতিক কথা মই শিকিছোঁ মই আগতে কেতিয়াও বাহিৰত হয় কনফিডেঞ্চ লেভেলটো বাঢ়িছে আৰু মই বহুত নজনা কথা শিকিছোঁ মানুহৰ লগত কেনেকৈ আমি ইণ্টাৰেক্ট কৰিব লাগে মানুহৰ লগত আমি কেনেদৰে কথা পাতিব কেনেদৰে বহিব লাগে আমি খাব কেনেকৈ লাগে আমাক মেডিটেশ্যন আমাৰ হেৰি আহিছিলে তাতে আমাক মেডিটেশ্যন কৰাইছিলে
আমি যদি কনটেস্টত হাৰিও আহোঁ তেনেহ'লে আমি কেনেকৈ আহিব লাগিব, নিজক আমি কেনেদৰে হেৰি কৰোঁ। মেণ্টেলি আমাৰ গোটেইখিনি প্ৰিপেয়াৰ কৰা আছিলে আৰু নিজৰ বেষ্ট দিছিলোঁ। ভাবিছিলোঁ যিহেতু মই ফেমিনা মিছ ইণ্ডিয়াত যিহেতু হেৰি নহ'লোঁ বাৰু চান্সটো মোৰ হাইটৰ কাৰণে, গতিকে এইটো যিহেতু চান্স পাইছোঁ খুব হেঁপাহ আছিল কাৰণে মই পাতিম। মই কিন্তু এটা বাণিজ্যিক বিৰতি ল'ব লাগিব। বাণিজ্যিক বিৰতি লোৱাৰ পিছত মই সুধিম গুৱাহাটীতো এতিয়া মডেলিঙৰ বহুত স্কুল গঠন হৈছে, কেনেকৈ মডেলিং কৰিব লাগে, গ্ৰুমিং কৰিব লাগে এটা শিকোৱা হয়, কিন্তু সেইবোৰৰ সঁচা প্ৰয়োজনীয়তা আছে নে নাই? আমাৰ এই চাৰিগৰাকী মডেলে আচলতে তেনেকুৱা কোনো স্কুলৰ পৰা পাছ কৰি গৈছে নেকি? আপোনাৰ ছোৱালীজনীক বা আপুনি প্ৰতিযোগিতাত ভাগ ল'বলৈ যোৱাৰ আগতে এনেধৰণৰ স্কুলত ভৰ্তি হোৱাটো প্ৰয়োজনীয় নেকি? এই বিষয়েও পাতিম, কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱত আলোচনা কৰি আছোঁ মডেলিঙৰ ওপৰত, যে মডেলিং জগতখন যিমান ৰঙীন যেন লগা হয় জগতখনলৈ সকলো যাব বিচাৰে, গৈ আচলতে তাৰ ভিতৰত যে অন্ধকাৰো আছে তাৰ মাজত আমাৰ ঘৰত আমাৰ আগত এগৰাকী মডেলে কৈছে যে বলিউডত কাম দিয়াৰ নামত কিদৰে তেওঁক আপোচ কৰিবলৈ আহ্বান জনাইছে আৰু এই বিষয়ে তেওঁ মুকলিভাৱে অনুষ্ঠানত ক'ব বিচাৰিছে আৰু ইতিমধ্যে তেওঁ কৈছে। আমি কথা পাতি আছোঁ মডেলিঙৰ আঁৰৰ অন্ধকাৰৰ কাহিনী। ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত যিদৰে মাছকমৰ ইনষ্টিটিউট গঢ় লৈ উঠিছে, ঠিক একেদৰে মডেলিঙৰ সৰুবৰ বিভিন্ন ইনষ্টিটিউট গঢ় লৈ উঠিছে। কেনেকৈ মডেলিং কৰা হয়, কেনেকৈ ৰেম্পত যাবলগীয়া হয়, কেনেকৈ গ্ৰুমিং কৰা হয়, কেনেকৈ কথা ক'বলৈ কয় সেয়া শিকোৱা হয়, আৰু তাৰ বিনিময়ত বহু ছাত্ৰীয়ে মডেলিং মডেল হ'ব বিচাৰে, পিতৃ মাতৃক হেঁচা প্ৰয়োগ কৰে, তাৰ পৰা 50,000-1,00,000 টকা পৰ্যন্ত ফিজ দি এনেধৰণৰ স্কুলত ভৰ্তি হৈ যাতে ভৱিষ্যতে মডেল হ'ব পাৰে। মই আমাৰ লগত থকা চাৰিগৰাকী মডেল ৰিণী ব্ৰহ্ম, নীতা ব্ৰহ্ম, কিৰণ বড়ো আৰু মনালিছা হাজৰিকা, তেওঁলোকৰ পৰা জানিব বিচাৰোঁ তেওঁলোকে কোন ইনষ্টিটিউটত পঢ়িছিল। ৰিণী, কোনখন ইনষ্টিটিউটৰ পৰা আপুনি মডেলিঙৰ কোৰ্চ শিকিছিল? মই কোনো ইনষ্টিটিউটৰ পৰা মডেলিং শিকা নাই। মই যেতিয়া কনটেষ্টত পাৰ্টিচিপেট কৰিব যাওঁ, যেতিয়া কোৰিঅগ্ৰাফাৰে আমাক শিকায় তেনেকৈ শিকা। খুব কম দিনৰ আমাৰ গ্ৰুমিং থাকে, ধৰক কিছুমানত যদি 5 দিনৰ থাকে, কিছুমানত 4 দিনৰ, কিছুমানত তেনেকৈ যিখিনি হয়। ময়ো তেনেকৈ কোনোখনো ইনষ্টিটিউটত মই জইন কৰা নাই। মই গ্ৰুমিং যিখিনি শিকিছোঁ ঠিক তেনেকুৱা যিখিনি শিকায় তেনেকেই মই শিকি গৈছোঁ। কিৰণ ব্ৰহ্মজী বৰুৱাই ইতিমধ্যে কৈছে যে কোনো লোৱা নাছিল, গ্ৰাম্য জীৱনৰ সৈতে জড়িত আছিল, নিজে দেখিলে বোলে কিৰণ ব্ৰহ্মই সোধাৰ প্ৰয়োজন নাই। মনালিকা হাজৰিকা দেৱ বহুদিনৰ হেঁপাহ আছিল বুলি কৈছিল, গতিকে মই ইনষ্টিটিউটত শিকিছিল নেকি? নাই, মই কোনো ইনষ্টিটিউটত শিকা নাই। মই যেতিয়া অনলাইন অডিশ্যন দি মই পালোঁ, তাৰপিছত মই নিজে অনলাইনতে অলপমান নিজে চেষ্টা কৰিছিলোঁ। তাৰপিছত যিকেইদিনৰ আমাৰ দিল্লীত যাই গ্ৰুমিং হৈছিল, আমাক যথেষ্ট ভালদৰে শিকাইছিল আৰু সেইকেইদিনতে যিখিনি শিকিছোঁ সেইখিনি দিয়ে কৰিছোঁ। এতিয়া মডেলিঙৰ জগতখন বহুত ৰংচঙীয়া, বহুতে ভাল পায়। ইয়াৰ ৰংচঙীয়া জীৱনৰ ভিতৰত যে কিছুমান অন্ধকাৰো আছে, মই বেছি নকওঁ ফেশ্বন নামৰ চিনেমাখনত ইতিমধ্যে আমি দেখিছিলোঁ, এখন চিনেমা আছিল, কিন্তু বাস্তৱতেও যে এনেকুৱা কথা হয় ইয়াত কথাবিলাক ওলাইছে। কিৰণ বড়ো, আপুনি এগৰাকী জ্যেষ্ঠ হিচাপে, যে কিৰণ বড়োৱে নিজকে পৰিচয় দিছে 54 ইয়াৰ্ছ হৈছে বুলি, যে কোনো বিশ্বাস নকৰে বুলি কয় যে ময়ো বিশ্বাস কৰা নাই বাৰু, ঠিক আৰু বিচাৰো ক'ব। আজিকালি মানে আমি ল'ৰাবিলাকে বয়স বেছিকৈ কয়, এইটো নতুন ট্ৰেণ্ড এটা হৈছে, কিন্তু নতুন ট্ৰেণ্ড আহিব পাৰে ছোৱালীও বেছিকৈ কোৱাৰ, সেইটো মই নাজানো। কিৰণ বড়ো, যে নতুন মডেলবিলাকক যে মডেল হ'বলৈ যিসকল আগ্ৰহ প্ৰকাশ কৰে, তেওঁলোকক কিবা এই মঞ্চৰ জৰিয়তে কিবা আহ্বান জনাব নেকি, কিবা পৰামৰ্শ দিব নেকি? মই চবৰে আজিকালি দেখা যায় নতুন ট্ৰেণ্ডটোৰ মানে মডেলিং হোৱাৰ খুব হেঁপাহ, একদম সৰুৰ পৰা ডাঙৰলৈকে মই দেখিছোঁ বহুত ল'ৰা ছোৱালী মোৰ ওচৰত আহিছে বা মাকবিলাকে বাচ্চাবিলাকক লৈ আহিছে। হয়, মাকবিলাকৰ বাৰু থাকিবই, কাৰণ কিয় মই সেইটো বেয়া বুলি নকওঁ, কাৰণ কিয় তেওঁলোকৰ ছোৱালীকালত যিটো হেঁপাহ থাকে সেইখিনি ফুলফিল কৰিব নোৱাৰাৰ কাৰণে আফটাৰ বিয়াৰ পিছত মানে তেওঁলোক যেতিয়া আজৰি হয় তেতিয়া যদি মডেলিং জগতত সোমায়, সেইটো মডেলিং নহয় আৰু মানে ৰ'ল মডেল হয়, তেওঁলোকৰ মনৰ যিখিনি অন্তৰত সুপ্ত হৈ থকা প্ৰতিভাবিলাক উলিয়াই দেখুৱাব পাৰে, সেইটো এটা মেণ্টেল ছেটিছফেকশ্যন। গতিকে মই মিছেছৰ ক্ষেত্ৰত মই একো ক'বলৈ নাযাওঁ, কিন্তু নতুন জেনেৰেশ্যনটোক মই এইটোৱেই কওঁ যে তেওঁলোকে চাই চিতি মানে অৰ্গেনাইজেশ্যনবিলাকত জইন কৰিব আৰু যিকোনো অনুষ্ঠানতে জইন কৰিব নালাগে। আৰু এই মডেলিং জগতত অসমতে হওক, খুব বেছি এটা হওক বা দুটা হওক, চবেই একেলগে যদি কৰে তেতিয়াহ'লে আমাৰ মানে সংস্থাটো আগবাঢ়ি যাব, ভৱিষ্যতে আমাৰ কিবা এটা হোৱাৰ মানে ভাল এটা আশা কৰিব পাৰি। আপুনি কৈছে যে মই বিবাহিতা মহিলাসকলক
একো নকওঁ তেওঁলোকৰ আছে কিন্তু এনেকুৱা মহিলাৰ কথাও আপুনি কৈছিল যি মহিলাই এইবাৰ প্ৰতিযোগিতাত স্থান নাপালে ছেকেণ্ডবাৰ পাবলৈ যিকোনো কৰিবলৈ সাজি আছে তেওঁলোকক কি আহ্বান যিকোনো কৰিবলৈ তেওঁলোকে আচলতে অৰিজিনেলি তেওঁলোকৰ মানে কি সেইটো সুপ্ত হৈ থকা প্ৰতিভা বুলি ক'বলৈ নাযাওঁ তেওঁলোকৰ সেইটো হৈছে নেচাৰ কিছুমান মানুহৰ এতিয়া ক'লা বগা দুয়োটাই থাকে গতিকে 19-20 হ'বই মই তেওঁবিলাকৰ কথা নকওঁ কিন্তু এনেকুৱা কিছুমান মহিলা আছে যিয়ে নেকি বিয়াৰ পিছত তেওঁলোকে ল'ৰা ছোৱালী যেতিয়া ডাঙৰ হয় তাহাঁতৰ যেতিয়া ডিউটিবিলাক কমি যায় তেতিয়া মানে ডিপ্ৰেশ্যনত ভোগা দেখা যায় গতিকে সেই ডিপ্ৰেশ্যনটো নাইকিয়া কৰিবৰ কাৰণে আমি গোটেই মহিলাবিলাকে লগ লাগি অকল মিছেছ ইণ্ডিয়া হোম মেকাৰ বা মিছেছ ইণ্ডিয়াতে জইন কৰিব লাগিব বুলি কথা নহয় আমি মানে এৰিয়া ৱাইজ হ'লেও আমি যদি চবেই একেলগে জইন নকৰিলেও ধুনীয়া মই কৈছোঁ অকল জইন নকৰিলেও হ'ব কিন্তু ধুনীয়াকৈ থাকিলে ভাল কাৰণ বয়স যাতে বেছি হোৱা বুলি ক'ব নালাগে তাতে ফাৰ্ষ্ট ষ্টেজত ভিডিঅ' লাগে সেইটো ভাল ৰিণী ব্ৰহ্ম কিবা আহ্বান জনাব মই সকলোকে এইটোৱে ক'ব বিচাৰোঁ যে প্ৰতিভাটো আমাৰ ওলাই আহিবই লাগিব তেতিয়াহে হয়তোবা আমি অসমৰ আকৌ এনেদৰে আমি নাম কঢ়িওৱা ভাল ভাল সুনাম পাম কিন্তু এইটো ক'ব বিচাৰোঁ যে কেতিয়াও সকলোতে ভাল বেয়া দিশ দুয়োটাই থাকিব গতিকে যেতিয়া যিকোনো অৰ্গেনাইজেশ্যনত আপোনালোকে যাব বিচাৰে ভালদৰে চাই চিতি ল'ব যাতে সেই অৰ্গেনাইজেশ্যনটো ফ্ৰড নহয় তেনেকুৱা বিভিন্ন কাৰণ সকলোতে থাকে যিহেতু মডেলিং লাইনত অলপ বেছি দেখা যায় সেইকাৰণে মই স্পেচিয়েলি কৈছোঁ গতিকে তেনেকুৱা ভালদৰে চাই চিতি গ'লেই হ'ল আৰু যিহেতু প্ৰতিভাটো বিকাশ কৰি আহিবই লাগিব আমাৰ নিজৰ যিটো মনৰ হেঁপাহ সেইটো আগুৱাই আহিবই লাগিব গতিকে সকলোৱে ভালদৰে চাই চিতি লৈ আগবাঢ়ি যাওক মনালিছা আপোনাৰ পৰা কিবা আশা কৰিম কিবা ক'ব যেতিয়াই যিকোনো কম্পিটিশ্যনত যোৱাৰ আগতে গোটেইখিনি ইনফৰ্মেশ্যন ভালকৈ চাই ল'ব লাগে আৰু চবৰ ইনফৰ্মেশ্যনখিনি লোৱাৰ পিছতহে যাবলৈ লাগে আৰু মডেলিং বুলি ক'লেই মডেলিং বেয়া নহয় চব বস্তুতে চব বিজনেছ হওক এনি কাইণ্ড অফ থিং ভাল বেয়া থাকে কিন্তু ভাল বেয়াৰ মাজেৰে যোনে ভালটো চুজ কৰে সি নিজে চুজ কৰে যোনে বেয়াটো চুজ কৰে সি বেয়াই যাব সেইটোৱে কথা আৰু এটা কথা মই কওঁ মানে মানুহে ভাবিলে যিকোনো লাইনতেই হওক মানে যিকোনো কামতেই হয় মডেলিঙেই হওক বা বিজনেছতেই হওক শ্বৰ্ট টাৰ্মৰ কাৰণে ভাবিব নালাগে লং টাৰ্মৰ কথা ভাবিব লাগে তেতিয়াহে মানে যে কিবা এটা আপোচ কৰি কিবা এটা পাম কিন্তু সেইটো দীৰ্ঘস্থায়ী হ'ব কেতিয়াও নোৱাৰে কিন্তু কেতিয়াও নোৱাৰে কালি কোনোবাই বলিউডত চিনেমা দিম চান্স দিম বুলিয়ে কৈ যে কম্প্ৰমাইজ কৰিব লাগিব যে তুমি ত্যাগ কৰিব লাগিব বুলি কৈ সেই তাত যে কেৱল বলিউডকে বাদ দিয়া অসমৰ চিৰিয়েলত চান্স দিম বুলি ক'লেও কোনোবা যাতে আগবাঢ়ি নিদিয়ে সেইটো ডাঙৰ কথা শেষত নীতা কিবা ক'ব বিচাৰিব যিকোনো কণ্টেষ্টেণ্টে নহওক কিয় আপোনাৰ অভিভাৱকসকলে সতৰ্ক নিজে সতৰ্ক হ'ব লাগিব তেতিয়াহে আপোনাৰ চাব লাগিব যে যিটোত গৈ আছে জইন কৰিবলৈ সেইটো সঁচাকেই পাতি আছে নে কিবা বেলেগো আছে ভুৱা গতিকে অভিভাৱকসকলে সতৰ্ক হৈভাৱে আগুৱাই গ'লেই হ'ল ভাল বেয়াটো আৰু নিজৰে হয় মই সকলো আটাইকেইজনক ধন্যবাদ জ্ঞাপন কৰিছোঁ আটাইকেইজনক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে পুনৰ কৈছোঁ যে মডেলিং জগতখনত ভাল বেয়া দুটা বস্তু আছে সাৱধানে চলাটো অতিকৈ প্ৰয়োজন কেৱল মডেলিং জগত কিয় আমাৰ সাংবাদিক জগতৰ দুটা দিশ আছে গতিকে ভাল বেয়া দুটা দিশ আছে সতৰ্কতা আগবাঢ়িব লাগিব তেতিয়াহে ভাল হ'ব মই আটাইকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি